আল্টিমেট ভিডিও দেখুন রাইস আজি দেখা পালো এইটো রাইস ওয়াও রাতিপুয়ার খাদ্য খিচিরি আর পিঠা আছে তো রেনকোট খান পিন্দি যাব লাগবে একফালে যাব আসো বাজারত যাব বস্তু বস্তু আনবা আর এই মোবাইলটাও ভরাই লোক আর ফাগিন ঘর থাকো কি লাগবো মটো ব্লগিং দেখা পাব পাতিলাডোহার বাজারৰ পৰা আৰু দুটামান বস্তু কিনবা আছে গোটেইখিনি চাই দাও সকলোকে চাই দাও নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাওঁ তো আপোনালোকে সাপোর্ট কৰক আৰম্ভণিতে লাইকটো দি দিয়ক আৰু সকলোকে চাই থাকক ভিডিঅ'টো তৰাই যাবলৈ ওলাইছোঁ পাতিলাডোহাত ভইচ অভাৰ দিব লগা হ'ল কাৰণ মাতটো ভালকৈ নাহিল মাস্কখন পিন্ধি গৈছিলোঁ না সেইকাৰণে ফিলটো নাহিব আপোনালোকৰ মটো ব্লগত এতিয়া সময় 10:25 অৰ্থাৎ 12টাৰ আগত শুনিল না রাইস মাতটো কেনেকুৱা হৈছে ফাটি ফাটি অহা নিচিনা হৈছে মাত্ৰ মাইক্ৰফোনটোৰ আগত মাস্কখন আছিল না সেইকাৰণে তেনেকুৱা হ'ল আৰু আহি পালোঁ আমাৰ মানিকপুৰ চাৰিআলি এইখিনি সময়ত বহুত ভিৰ আমাৰ এইখিনি সময়তে বজাৰ চজাৰ কৰি 12টাৰ আগত সকলোৱে ঘৰমুৱা হয় না আৰু দোকান চোকানবিলাকতো আগতে বন্ধ কৰে এই চাওক ৰাইচ মানিকপুৰ চাৰিআলিখন আমাৰ বহুত যিসকলে বহুদিন দেখা নাই চাই লওক ভালকৈ সঁচাকৈ কেনে লগা হৈছে কিবা আউটচাইডৰ কোনো এটা শব্দই নাই না কিবা গাড়ীৰ শব্দ না কিবা শব্দ এনেকুৱা হ'লে একদমেই ভাল নালাগে আৰু বৰষুণ পৰি পূৰা সেমেকি সেমেকা হৈ আছে আৰু ব'লক এতিয়া এই যাত্ৰাটো উপভোগ কৰক পাতিলাডোহালৈকে একদম আল্টিমেট জাৰ্ণি হয় ৰাইচ চাওক ভালকৈ এই ভুলটা কৰা নহ'ব দে আৰু হেলমেটৰ ভিতৰত মাস্কখন পিন্ধি তাতে মাইক্ৰফোনটো লগাই মটো ব্লগিং কৰা এইটো আইডিয়া একদমেই বেয়া আৰু সঁচাকৈ কি ভাবি যে কৰিছিলোঁ আৰু এই কষ্টখিনি অথলে যোৱা নিচিনা লাগিল মানে মটো ব্লগিংটো ভালকৈ বহুত বহুত কৰিছিলোঁ কিন্তু ভইচ অভাৰ দিয়ে চলাব লগা হ'ল আৰু ৰাইচ তো ৰাইচ আজি স্কুটিখন বহু দিনৰ মূৰত চলাইছোঁ আৰু এইখন ছাৰ্ভিচিঙৰ অভাৱত আছে এফালে টানি লৈ যায় স্কুটিখনে তো লৈ যাব লাগিব য়ামাহা শ্ব'ৰুমত অতি সোনকালে আৰু বাইকখনো নিব লগা হৈছে তো এসপ্তাহৰ মূৰে মূৰে দুখন প্ৰায় ছাৰ্ভিচিং কৰিব লাগিব অতি সোনকালে ইয়াতে হাৰ্ডৱেৰ দোকান এখন আছে বস্তু এটা প্ৰয়োজন আছিল তো আছেনে নাই সুধি লওঁ ৰ ৰাইচ কমত পালে আৰু লৈ যাম আৰু ইয়াৰ পৰা তো ৰাইচ বস্তুটো দোকানখনত নাই আগবাঢ়ি যাব লাগিব আৰু আল্টিমেট ৰাস্তা অতিক্ৰম কৰি যাব লাগিব আমি চাওকচোন ৰাইচ অতিক্ৰম কৰা ৰাস্তাটো চাওক ৰাইচ চাওক চাওক পাতিলাডোহাত যোৱা এইটো এটা ইণ্টাৰেষ্টিং ৰাস্তা ৰাইচ এইটো কোনোদিন চেঞ্চ নহয় নিচিনা লাগছে ইয়াৰ এইটো যাব লাগিব এইটোৱে নদীৰ কাপে কাপে যাব দে আৰু চোন দে আল্টিমেট বেয়া ৰাস্তা এইয়ে দে আৰু ৰাইচ ঠায়ে ঠায়ে খকলা খকলি এনেকুৱাই আৰু ৰাইচ এইটোৰ এটাই চলিউশ্যন ৰাস্তাটো অখ কৰি পকী কৰিব লাগিব নথলে আৰু পকী কৰি থাকিলে এই প্ৰত্যেকবাৰে এইয়ে হৈ থাকিব ৰাস্তাটো আৰু কিমান দেখাম ৰাইচ এঠাইত হ'লে বেলেগ কথা আছিল গোটেই ৰাস্তাটোৱেই তেনেকুৱা ৰাইচ এনেকুৱাই এনেকুৱা ৰাস্তাৰ দৃশ্য এইখিনি দে আৰু ৰাইচ এইবাৰ যি কামৰ কাৰণে আহিছোঁ সেইটো চাওঁ ৰাইচ পাতিলা দহাই পালোঁ আৰু পেচেণ্ট চাব আহিছোঁ কি তিন পাত ক'ত চাপ্লাই দিবি নাই নুনজাৰ এইটো হৈছে গুদাম ৰাইচ সেই যে ৰাইচ মাস্ক পিন্ধা দেখা পাইছে সেইখনৰ কাৰণে এই হৈছে মাতটো আৰু এইটোৰ কাৰণে আহিছোঁ মেইন এইটো পাতলাটো নেকি তো ৰাইচ হলডে ওলাই এতিয়া গোটেইখিনি বজাৰ চজাৰ কৰি পেলাই গা পা ধুব লাগিব ঘৰত গৈ তো এয়া হৈছে মানিকপুৰ চাৰিআলি ৰাইচ তো মই এতিয়া 11:18 আৰু এয়া চাওক মানিকপুৰ চাৰিআলি
কি আনা হয়েছে কি আনা হওয়া নাই সবার কারণে আহিছি একদম সরু চলে নিছিনা আর তো শচীন স্কুলের সাথে খান আনবক্সিং করতো তো দে আনবক্সিং প্রথমতে প্লাস্টিক খান এবার খুলব লাগবে মই দেখাব তো রাইস হয়ে গেল শচীন স্কুলের ছাতা আনবক্সিং আর দুটা আহি গেছে ছাতার তলত মই আহিছো আর গুগল আর গুগলের ছানা আর এটা সেলকম সেলকমকে থাকে পারে খা বস্তু লাভ ছানা একদম হ্যাঁ তো রাইস বজারের পর অলমান মাংস অলমান মাছ অনা হল রাইস মাছও খাব লাগব মাংস খাব লাগব তো রাইস গা পা ধুই উল্লু এখন নিমকি খাইলো কলো আছে সাগে কলো আছে না কলো আছে কল খাব লাগব কলো এটা খাব লাগব তো মাই ফেলে মাংস বনে আছে যিনি কি মশলা আগিনে মোক ডেইরি মিল্ক আনবা উচিত কিন্তু মই পাহৰি থাকিলোঁ আনিম না মই পাছত হ'লে আনিম হ' ভেজ হ'লে আছে চিন চেন হ'লো এতিয়া খাম হ'লো প্ৰাইজ টোপনি গৈ আছিলোঁ হঠাৎ আহি অলপ আন্না ইফালে আন্না ইফালে বিদ্যুৎ ইফালে আছে আমাৰ থন আৰু ব্লগাৰো হয় আমাৰ চেনেলটাৰ নাম কৈ দি ভালকে ধনজিৎ ব্লগ এই ডেইলি ব্লগ দি আছে ই বৰ্তমান আৰু ই মানে ৰেচিপি ভিডিঅ' চায় আমাক ভালকৈ ৰান্ধি বাঢ়ি খুৱাব পাৰে আৰু যিজনী ছোৱালী মানে বিয়া হ'ব বিশেষকৈ দৰাইজ এনেকে বন্ধুকেইজন আহিল ভাল লাগিল হাঁহি ধেমালি কৰিলো বিভিন্ন কথা পাতিলো আৰু আমাৰ আনন্দ অলপ শুনক আপোনালোকে কথা বতৰাৰ মাজেৰে ফোনে পুরা ইনস্ট্রুমেন্ট লইছে লাইট সাইট সব লইছে নয়নর ক্রিয়েটিভিটি লেভেল একদম হাই হয় নয়নে আইডিয়া দিয়ে আছে ঠনক মানে কেনেকে কেনেকে ব্লগ করবা লাগে অনন কি কি হবো আরে কন্টেন্ট কি হবো পারে কসন ভাজের রুমত সিলিন্ডার কি আছে এই টু সিলিন্ডার কি আছে ওই টু আছে এইটা রুমত কি নাই নাই সরাতে মা আলটিমেট ভিডিও দেখুন এ রাই ও হোয়া হোয়াটসঅ্যাপ পর আমরা করাইছি আজি দেখাবা লইতো রাইস ওয়াও নহয় নহয় মোৰে এইকেইটি চব কিনা মোৰে আৰু মানে মোৰ কিতাপ চিতাপ চব ফাটিল কৰি আছে ৰাইজ এই কিতাপ চিতাপ দেখি পেলাই আৰু ৰিজাল্ট চিজাল্টবিলাক দেখাই দিল চব এয়া ধন এয়া আন্না বিদ্যুৎ মই ইহঁতৰ লগত উঠি পেলাই অলপ আগত যাওঁ এয়া বহুত দিনৰ মূৰত উঠিছোঁ আমাৰ বিদ্যুতৰ বাইকত ভাল লাগিল ৰাইজ পচন্দ এতিয়া আমাৰ ঘৰ সেইটা অঁ এতিয়া বিদ্যুৎ অহাৰ ঘৰ তাৰ আছে সেইফালে দি চান্দামাৰীখন আমাৰ মানিকপুৰ যজ্ঞপাৰাৰ পৰা এই ৰাস্তাইদি দেখাই পায় ৰাইজ তই যি ৰাখ এই বাই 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 রাইস বিদায় দিলো সিহঁতক আৰু আছা অস্কারি হামল শ্রেষ্ঠ ব্যক্তি গাঁৱৰ যাবে নে ঘৰত যা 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 ভিডিও চাই আছে নে নাই কিদিন দে দেখা পাবি কালি তোৰ লগত দে ঠিক আছে রাইস তিনিআলিলৈকে আহি পালোঁ আমাৰ এইখিনি তিনিআলি উমাপাৰা তো রাইস এইখন হাকো এখানে মানুষ ঘর আছে তার হয়তো যাবাই লাগবে রাইস সেইকারণে আর পানি তো একদম ভরপুর হয়ে পড়ছে তলত আর মাছও পাওয়া যায় আলটিমেট ইয়াত দলংখন হব অতি সোনকালে মানে এই বারিষাটা পার হলে এইখান দলং হয়ে যাব আর আমি এখানে যাতায়াত করব পারি বর্তমান যদি আমি যাবা লাগা হয় অল্প ঘুরি যাব লাগা হয় অল্প এক্সট্রা আমি দেড় দুই কিলোমিটার আরো অতিক্রম করবা লাগা হয়েছে যদি বঙ্গাইগাঁও যাব লাগা হয় এইফালে দি এই রাইস অল্প ফুরবা আইছো আমি আর এই আর দৃশ্য বর্তমান আমার হলো চলে নীল গগন সো রাইস খরত আহি পাই কারেক্ট 10,000 স্টেপ কমপ্লিট করলু আৰু খোজকাঢ়ি খোজকাঢ়ি আহি পালোঁ ৰাইজ তো ৰাইজ মুখত ধুই লওঁ মানে মেগী খাব লাগে ৰাইজ